কথা গতিকে মই পুনৰবাৰ সকলোকে কৃতজ্ঞতা জনালোঁ আৰু নামঘৰ বাকীৰ কাষত যিখন আপোনালোকে ফলক তাত ৰাখিছে মই তাত চালোঁ যে চবেই কোনোবাই 2000 টকা দিছে 1000 দিছে কোনোবাই শিল বালি দিছে কোনোবাই ইটা দিছে সেইটোৱে আচলতে সমাজখনক এক কৰাৰ প্ৰচেষ্টা আমি কোনোবাই কিবা এজন মানে এককভাৱে আচলতে সমাজখনত কোনো ব্যক্তিয়ে আচলতে কাম নকৰে সমাজখন কৰিব লাগে সামাজিকভাৱে সকলো ব্যক্তিৰে ক্ষুদ্ৰ ক্ষুদ্ৰ অৱদানে যেনেধৰণে এটা এটা কণিকাৰে এখন ডাঙৰ মানে সাগৰ ৰচনা হয় তেনেধৰণে এজন ব্যক্তিৰ সৰু সৰু অৱদানবিলাকে সমাজখনক শক্তিশালী কৰে গতিকে সেই প্ৰচেষ্টাৰ কাৰণে আচলতে মই এই অনুষ্ঠানটোত আহিলোঁ মোৰ অহাৰ উদ্দেশ্য হ'ল যে আমাক মোক ঋতুৰাজাই ক'লে যে বাইদেউ আমি নামঘৰ ভাগি প্ৰতিষ্ঠা কৰিছোঁ সকলোৱে মিলি পেলাই মই আচলতে আমাৰ এটা কথা থাকে মোক এনেকুৱা ধৰণৰ মানুহে নিজৰ পুঁজিৰে তেওঁলোকে নামঘৰ ভাগি সম্পূৰ্ণ কৰি এনেকুৱা ধৰণৰ ফিটা কাটা অনুষ্ঠান মোৰ জীৱনত বৰ কম আছে কাৰণ মানুহে মাতে নামাতে বুলি নকওঁ কিবাকিবি অনুষ্ঠানত আমি যাওঁ কিন্তু মানুহে নিজে তেওঁলোকে নামঘৰ ভাগি প্ৰতিষ্ঠা কৰি পেলাই যে মোক ফিটা কাটাৰ সৌভাগ্য সেইটোহে মোৰ জীৱনৰ এটা ভাল স্মৰণীয় এটা দিন হিচাপে ৰৈ থাকিব গতিকে মই সঁচাকৈ ভাল পাইছোঁ আপোনাৰ সবে বাইদেউ তেখেতে মাটি ভূমি দান কৰিছে পবিত্ৰ কৰ্ম কৰিছে ভগৱানে তেখেতসকল মানে সুস্বাস্থ্য দিয়ক সেইটো আশা কৰিছোঁ আৰু আশা কৰিছোঁ যে এই অনুষ্ঠানটো যি 110 ঘৰ মানুহে আধ্যাত্মিক চিন্তা চৰ্চাৰে তেওঁলোকে নিজে সমাজখনক আগুৱাই যাবলৈ চেষ্টা কৰিছে সেই চেষ্টা জাৰি ৰাখিব আৰু পৰিকল্পনা আপোনালোকৰ যিখিনি আছে মই ভাল পাইছোঁ মই বিধায়িকা হিচাপে গোলাঘাট সমষ্টিত সদায় কৈ আছোঁ যে আধ্যাত্মিকতা মানে হৈছে সমাজখন ধৰি ৰাখে ধৰ্ম বেলেগ বস্তু নহয় ধৰ্মৰ সংঘাটো হৈছে টু হ'ল সমাজখন ধৰি ৰাখা কিবাটো ধৰি ৰাখিব লাগিব গতিকে সকলো মানে কৰ্ম প্ৰচেষ্টাৰ গুৰিতে আছে আধ্যাত্মিকতা যদি আধ্যাত্মিকতা নাথাকে সমাজখনত আধ্যাত্মিকতা নাথাকে বা আমি ৰাজনীতি কৰা মানুহবিলাকৰ যদি আধ্যাত্মিক চিন্তা দৰ্শনে আমি আগুৱাই নাযাওঁ এতিয়া সমাজখন আছে পৰিপূৰ্ণ সমাজ নহয় সেইকাৰণে আধ্যাত্মিকতা আমাক লাগে গুৰুজনাই 550 বছৰ আগতে সেই চাকি গছি আমাৰ ৰাজ্যখনত জ্বলাই থৈ গৈছে আৰু প্ৰত্যেকজন অসমীয়া মানুহৰ ব্যক্তিৰ অন্তৰত সেই চাকি গছি আজিও জ্বলি আছে তেওঁ মই বিধায়ক হিচাপে পুনৰবাৰ সকলোৰে চৰণত মই সেৱা জনাইছোঁ আৰু আশা কৰিছোঁ ভগৱানে আপোনালোকৰ এই যি শুভ প্ৰচেষ্টা সেইখিনি আপোনালোকক সম্পূৰ্ণ কৰক মই বিধায়িকা হিচাপে নজৰ ৰাখিম মই আজি কেইটকা দিম কি কৰিম মই নকওঁ এটা পৰিকল্পনা যিহেতু কৰিছে মই ভাল পাইছোঁ আৰু আগন্তুক সময়ত মোৰ যিখিনি পুঁজি আহিব মই ইয়াৰ কমিটিখনৰ লগত আমি আলোচনা কৰিম যাতে আমি বিভিন্ন ধৰণৰ এভিনিউজ আছে আমি মানুহক বা বিভিন্ন ধৰণৰ আমাৰ NRL আছে বা অন্য ধৰণৰ সংগঠন কিছুমানো আছে তেওঁলোকেও পুঁজি দিয়ে গোলাঘাটৰ কাৰণে ইতিমধ্যে আমি বহুত পুঁজি আনিছোঁ তেনেকুৱা ধৰণৰ যদি মোটা পুঁজি আমাৰ অলপ আমি সংগ্ৰহ কৰিব পাৰোঁ তেতিয়াহ'লে আপোনালোকে ভবামতে এটা নিশ্চয় এটা সুন্দৰ ইয়াত আধ্যাত্মিক কেন্দ্ৰ আমি গঢ়ি তুলিব পাৰিম ইতিমধ্যে ইয়াত আমাৰ চহৰখনো এক্সপেঞ্চন হৈ গৈছে তেনেকুৱা ধৰণৰ পৰিকল্পনা মোৰ আছে গতিকে মই ভাল পাইছোঁ পুনৰবাৰ আপোনাক কৈছোঁ যে আগন্তুক সময়ছোৱা আমি প্ৰায় কম সময়ৰ ভিতৰতে এই অনুষ্ঠানটো এটা পূৰ্ণাংগ অনুষ্ঠান হিচাপে গঢ়ি তুলিবৰ কাৰণে আমি সকলোৱে চেষ্টা কৰিম এইখিনি কথা কৈ পুনৰবাৰ সকলোকে মোৰ আন্তৰিক শুভেচ্ছা নতুন বছৰৰ শুভকামনা ভোগালীৰ শুভকামনা সকলোখিনি দি পুনৰ অনুষ্ঠানটোৰ সফলতা কামনা কৰি মোৰ ক'বলৈ এইখিনি মানে সামৰণি মাৰিছোঁ ধন্যবাদ বাইদেউলৈ